যোৱাকালি কৃষ্ণা মেডিকেল নামৰ মেডিকেলখনে আমাৰ এজন অসমীয়া খেলঞ্জীয়া ল'ৰাক গোলাগুলিকে পিটি আমাৰ তেখেতক আঘাত কৰে। তাৰ প্ৰতিবাদত আজি ধৰ্ণাসমূহ দল সংগঠন আৰু ধৰ্ণাসমূহ ৰাইজে আজি প্ৰতিবাদত তেখেতৰ দোকান বন্ধ কৰি দিছে আৰু তেখেতক সময়সীমা বান্ধিছে, 3 ঘণ্টা সময়সীমা বান্ধিছে। যদি তেখেতে 3 ঘণ্টাৰ ভিতৰত যদি আমাৰ ধৰ্ণা ৰাইজৰ ওচৰত যদি ক্ষমা নোখোজে তেখেতৰ দোকান অনিৰ্দিষ্টকালে বন্ধ থাকিব আৰু তেখেতৰ ওপৰত ধৰ্ণা ৰাইজ আৰু দল সংগঠনে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। আচলতে তেখেত এজন পেচেণ্ট হয়, তেখেতে আমি জনাত তেখেত 45 দিনত কোমাত আছিলে। কোমাত থকা অৱস্থাত তেখেতে যোৱাকালি তেখেতে দেখাবলৈ আহিছিলে কিবা তেখেতৰ শাৰীৰিকভাৱে কিবা কোনো অক্ষমভাৱে, কিন্তু কি হ'ল তেখেতৰ কাণেদি কমকৈ শুনে, কমকৈ শুনাৰ পৰা তেখেতে স্পঞ্জ পিনি ভিতৰলৈ গৈছিলে। সেই ভিতৰলৈ যোৱাৰ দুপৰতেই তেখেত মাত্ৰ স্পঞ্জ পিনি ভিতৰলৈ যোৱাৰ দুপৰতে তেখেতক মানে কৃষ্ণা মেডিকেলৰ সমূহ ষ্টাফৰ মালিকে লগ লাগি তেখেতক পিটন মাৰপিট কৰিছে। সেইটোতো সম্ভৱ নহয়, যিমান যি হ'লেও এজন কাণেদি কমকৈ হৈছে, কিবা এটা ভুল কৰিছে তেখেতক ভালদৰে বুজাব লাগে। কিন্তু সেই বুলি যে তেখেতে আইন হাতত তুলি যে তেখেতক যে গুড়াগুড়ি পিটন দিব সেইটো কথা নহয়। আৰু তাৰ প্ৰতি তাৰ সেই এগেইনষ্টতে আনি চবেই এই প্ৰতিবাদ আৰু তেখেতৰ চাটাৰ বন্ধ কৰি দিছোঁ আমি। মুঠতে নহয় খিলঞ্জীয়াৰ ওপৰত যদি কোনো অনা অসমীয়া তেতিয়া যেনেকৈ নেক্সট আৰু হাত নুতুলে তাৰ প্ৰতি আমি এই আপোনালোকৰ মাধ্যমৰ যোগেদি ধৰণাবাসী ৰাইজৰ পৰা এইটো সদৰি কৰিছোঁ। নহ'লে ধৰণা সমূহ দল সংগঠন আৰু জাতীয় সংগঠনৰ আৰম্ভ কৰি ধৰণাবাসী ৰাইজে বহুত কঠোৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব। কিন্তু আপোনালোকে সকলোৱে জানে যে ঢকুৱাখানাত কালি এটা জঘন্যকাণ্ড সংঘটিত হৈ গ'ল। ঢকুৱাখানাস্থিত ঢকুৱাখানাৰ ৰাজহুৱা খেলপথাৰৰ সন্মুখত থকা কৃষ্ণা মেডিকেলৰ স্বত্বাধিকাৰী এজন বিশেষভাৱে অক্ষম ব্যক্তিক তেওঁলোকে প্ৰহাৰ কৰিছে, এজন অনা অসমীয়া এজন খিলঞ্জীয়া ছাত্ৰৰ ওপৰত তেওঁলোকে এটা বৰ্বৰভাৱে আক্ৰমণ কৰিছে। এই কথাটো আমি ঢকুৱাখানাৰ বাকী হৈ ধিক্কাৰ জনাইছোঁ, আমি লজ্জিত অনুভৱ কৰিছোঁ। আমি এটা আশা কৰিছোঁ যে তেওঁক আমি এটা সময়সীমা বান্ধি দিছোঁ, 3 ঘণ্টাৰ সময় যদি এই কৃষ্ণা মেডিকেলৰ স্বত্বাধিকাৰী ৰাজু চাহৰ লগতে তেওঁলোকৰ যিসকল কৰ্মচাৰী যদি ৰাজহুৱাভাৱে ক্ষমা নোখোজে, কিন্তু ঢকুৱাখানা দল সংগঠন ঢকুৱাখানা ৰাইজ কিন্তু ক্ষান্ত নাথাকিব। আজি ইয়াৰ পৰা এটা কথা জনাই দিব বিচাৰিছোঁ, ইয়াৰ প্ৰথম যদি কোনোবাই যদি ভাবিছে প্ৰথম ইয়াত এতিয়া ক্ষমা বিচাৰিছে, তেতিয়াহ'লে আমি দল সংগঠন কিন্তু ক্ষান্ত নাথাকোঁ। আমি ইয়াৰ পৰা এটা পুনৰ দাবী জনাব বিচাৰিছোঁ যে ইয়াৰ পিছত যদি পুনৰবাৰ এনেকুৱা ঘটনা সংঘটিত হয়, কিন্তু ঢকুৱাখানা গণতান্ত্ৰিকভাৱে কিন্তু আমি আন্দোলন গ্ৰহণ কৰিম। আৰু লগতে পুলিচ প্ৰশাসনক আমি ঢকুৱাখানা পুলিচ প্ৰশাসনে এটা কথা দাবী জনাব বিচাৰিছোঁ, 3 ঘণ্টাৰ সময় যদি ৰাজুক চাহক যদি আমাৰ ঢকুৱাখানাবাসীৰ আগত যদি আগত যদি ৰাখি যদি আমাক ক্ষমা নিবিচাৰে, তেতিয়াহ'লে আমি ঢকুৱাখানা দল সংগঠনে ঢকুৱাখানাত সদৰ থানা ঘেৰাও কৰাৰ লগতে ঢকুৱাখানাৰ ৰাজু চাহু ঘৰটো আমি কিন্তু গণতান্ত্ৰিকভাৱে কিন্তু কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হ'ম। কিন্তু